আজি আমি এইটো কটন ফাইনেন্সৰ পৰা যিটো আমাৰ কোচিং ছেট বনোৱা হৈছিলে, কোচিং ছেটটো আমি সমৰ্থন কৰিলোঁ। আৰু এটা সময় কাৰণে আজি আমাৰ এছেম্বলি সৰ্বোচ্চ যিখন কমিটি, পাব্লিক একাউণ্টছ কমিটি, সকলোখিনি সদস্য আমাৰ লগত আহিলে, তেখেতলোকে বিভিন্ন ঠাইত পৰিদৰ্শন কৰি আহিলে। আমাৰ বটদ্ৰৱাৰ যিটো প্ৰজেক্টটো চলি আছে সেইটোও চাইছে, তেনেকৈ পৰিদৰ্শন কৰি আহিলে। আৰু লগতে আজি কাম হিচাপে কটিং ফাইনেন্সৰ এইখিনি চালে, এতিয়া এইটো বহুত দিনৰ এটা আশা আছিলে মানুহৰ এইখিনিতে, মানুহবোৰ ৰাস্তাত ৰখি থাকে, বহুত উপকাৰ মানুহখিনি ল'ব পাৰিব, যিহেতু আমাৰ যেতিয়া ৰাস্তাটো সম্পূৰ্ণ হ'ব তেতিয়া এইটো আৰু দেখিবলৈ পোৱা গৈছে। আৰু এনেকুৱা বহুত সমস্যা আছে, এনেকুৱা জিৰ' নেচাৰ সমস্যাটো কিমান নাই, সমস্যাটো বহুত আছে। আমি কাৰ্যক্ৰমে আমি কৰি যাবলৈ চেষ্টা কৰিম, সমস্যাখিনি সমাধান কৰিবলৈ চেষ্টা কৰিম। আৰু ৰুৰেল ডেভেলপমেণ্টৰ কামখিনি আছে আমাৰ আছে জিলা পৰিষদৰ সমস্যা, ৰুৰেল ডেভেলপমেণ্টে হ'ল ৰাইজৰ কামৰ সমস্যা সমাধান কৰা, ৰাইজৰ সেইখিনি।